ND24 চাই থকাৰ বাবে ধন্যবাদ মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান দিল্লী ডায়েৰিজত আমি এনে কিছু ব্যক্তিৰ বিষয়ে কথা পাতিম এনে কিছু ব্যক্তিৰ সৈতে আপোনালোকক চিনাকি কৰাই দিম যিসকলে নিজৰ কামৰ যোগেদি সমাজত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে আৰু দিল্লী ডায়েৰিজৰ আমাৰ প্ৰথম খণ্ডত আমাৰ অতিথি হিচাপে উপস্থিত আছে ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া Shankar Raimedhi অসম সন্তান আৰু পুনে পুনে মই তেখেতৰ ওচৰলৈ গৈছো মই আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো মোৰ প্ৰথমটো প্ৰশ্ন যেহেতু আমি আজি লোকসেৱা আয়োগৰ পৰীক্ষাৰ সম্পৰ্কে আলোচনা কৰিম কি ধৰণে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে প্ৰিপাৰেচন কৰি আছে সেই সম্পৰ্কীয় কিছু প্ৰশ্ন আপোনাৰ প্ৰতি থাকিব মোৰ প্ৰথমটো প্ৰশ্ন যিসকল ছাত্ৰ ছাত্ৰীয়ে UPSC বা APSC বাবে প্ৰিপেয়াৰ কৰে একেধাৰে কনসিস্টেন্টলি কিছু ছাত্ৰ ছাত্ৰীয়ে প্ৰিপেয়াৰ কৰিব নোৱাৰে মাজতে ব্ৰেক হৈ পৰে বা কিছু কিছু ক্ষেত্ৰ বা কিছু কাৰণৰ বাবে তেওঁলোকৰ যি প্ৰিপাৰেচন আধাতে কেতিয়াবা থমকি ৰয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে কি ধৰণে কনসিস্টেন্টলি এই প্ৰিপাৰেচনটো আগবঢ়াই নিব পাৰে আপোনাৰ পৰামৰ্শ মই সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে জানিব বিচাৰিম ঠিক অংকুৰ দিস মানে খুব কাৰেক্ট কোৱেশ্চন সুধিছা তুমি UPSC প্ৰিপাৰেচনৰ কথা যদি আমি পাতো তেনেহলে কনসিস্টেন্সি টু ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট এট্ৰিবিউটছ হৈ পৰে কাৰণ UPSC প্ৰিপাৰেচনত বেছিভাগ কোৱা যায় ডেট হাৰ্ড ৱৰ্ক আৰু পৰিশ্ৰমটো ডেফিনেটলি লাগিব কিন্তু হাৰ্ড ৱৰ্ক এণ্ড পৰিশ্ৰমতকৈ সাষ্টেইনড হাৰ্ড ৱৰ্ক যোনটো সেইটো অতি প্ৰয়োজনীয় হৈ উঠে তো ষ্টুডেণ্টছৰ বেচিকেলি যোনে UPSC কাৰণে প্ৰিপাৰেচন কৰে দুই শ্ৰেণীত আমি ভগাব পাৰোঁ কিছুমান ষ্টুডেণ্টছ আছে যোনে সম্পূৰ্ণ বাকী পঢ়া শুনা বা চাকৰিকাল মানে চাকৰি নকৰি তেওঁলোকে খালি UPSCতে কনচেনট্ৰেট কৰে আৰু সেকেন্ড ক্যাটেগৰি যোনটো ষ্টুডেন্ট থাকিব তেওঁলোকে ইদাৰ দে উড বি ওয়াৰ্কিং বা তেওঁলোকে কিবা হায়াৰ এডুকেশ্যন পাৰ্সু কৰি আছে আৰু তাৰ লগত তেওঁলোকে UPSC প্ৰিপাৰেচন কৰি আছে তো আমি যদি এই দুই শ্ৰেণীৰ ষ্টুডেন্ট চাওঁ তেনেহলে তেওঁলোকৰ চ্যালেঞ্জেছখিনি অলপমান বেলেগ বেলেগ তেওঁলোকৰ চ্যালেঞ্জেছখিনি বেলেগ এই কাৰণে হ'ব যে যোনজনে ষ্টেণ্ড এলোন ৱেট UPSC প্ৰিপাৰেচন কৰিব তেওঁলোকৰ মেইন প্ৰবলেমটো হ'ব কে মোটিভেশ্যনৰ কাৰণ ৰাতিপুৱা উঠাৰ পৰাই সন্ধিয়াৰ পৰা সময়খিনি পৰা ৰাতি গোটেই দিনটোৱে UPSC কাৰণে তেওঁলোকে ডেডিকেটেড যেহেতু তেওঁলোকে ডেডিকেটেড তেওঁলোকৰ লাইফটো অলপমান ষ্টেগনেণ্ট হৈ পৰে আৰু তেওঁলোকে এটা টাইমৰ পিছত দেখেকে মানে ডিজায়াৰ্ড ৰিজাল্টখিনি পাবলৈ টান তাৰপিছত তেওঁলোকৰ এটা ডিমোটিভেশ্যন আহি যায় সেইকাৰণে তেওঁলোকৰ কাৰণে যোনটো আটাইতকৈ বেছি প্ৰয়োজন এইটো হৈছে সাম সৰ্ট অফ স্পৰ্টছ বা সাম সৰ্ট অফ এক্টিভিটিজ বা তেওঁলোকৰ হবিখিনি কমপ্লিটলি বাদ নিদিয়া তেওঁলোকে যদি হবি নিজৰ সোশ্যাল সাৰ্কেল আৰু কমপ্লিটলি বস্তুখিনি কাট অফ কৰি পেলাই পঢ়া শুনা কৰিব বিচাৰে তেনেহলে মই ভাবো বেলেগ ৰাজ্যৰ কথা নকলো এটলিষ্ট আমাৰ সমাজখন যেনেকুৱা অসমত কমপ্লিটলি মানে আইসোলেটেড হৈ প্ৰিপাৰেচন কৰিলে খুব ভাল ৰিজাল্ট হ'ব পাৰে বুলি মই নাভাবো অন দি কন্ট্ৰাৰী যোনখিনি ষ্টুডেণ্টছে ধৰা কৰবাত চাকৰি কৰি আছে বা পঢ়া শুনা কৰি আছে তেওঁৰ চ্যালেঞ্জটো আকৌ বেলেগ তেওঁলোকৰ চ্যালেঞ্জ হৈছে টাইম মেনেজমেন্ট তো তেওঁলোকে যেহেতু অলৰেডি কিবা এটা বেলেগ কামত টাইম দি আছে তেওঁলোকে এনশিওৰ কৰিব লাগিব যে তেওঁলোকে যিমানখিনি সময় দিয়ে ইট মাইট বি 3 আৱাৰ্স ইট মাইট বি 5 আৱাৰ্স দেয়াৰ লট অফ মিথস এবাউট UPSC কে 12 ঘণ্টা পঢ়িব লাগিব 18 ঘণ্টা পঢ়িব লাগিব এটো মই প্ৰথমতে নকশাত কৰিব বিচাৰিছো যে সময়ৰ ঘণ্টাৰ কোনো ধৰণৰ আমি সময়সীমা ধৰি দিব নোৱাৰো 5 আৱাৰ্স 6 আৱাৰ্সতো ওভাৰ আ লং পিৰিয়ড অফ টাইম ভাল ৰিজাল্ট ওলাব পাৰে বা ওভাৰ আ শৰ্ট পিৰিয়ড অফ টাইম অফ কোৰ্স কোনবাই 12 to 18 আৱাৰ্স কৰি পেলাও ভাল কৰিব পাৰে বাট মই ভাবো দুইটাৰ চ্যালেঞ্জেছ বেলেগ যোনে ষ্টেণ্ড এলোন UPSC খালি পঢ়া শুনা কৰি আছে তেওঁ নিজৰ হবিজ আৰু সোসাইটিৰ লগত ইন্টিগ্ৰেটেড হৈ থাকিলে হোলিষ্টিকলি কামখিনি কৰিব পাৰিব আৰু যোন ল'ৰা-ছোৱালীয়ে চাকৰি বা পঢ়া শুনা কৰি আছে অলৰেডি তেওঁলোকে ভালকে টাইম মেনেজমেন্ট কৰিলে কনসিস্টেন্সিখিনি ৰাখিব পাৰিব হয় মোৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে যেহেতু আমি যদি চাওঁ ভাৰতৰ আন ৰাজ্যৰ তুলনাত অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত যদি আমি চাওঁ UPSCত আমাৰ ছাত্ৰ ছাত্ৰীসকল বা যিসকল এস্পাইৰেণ্ট তেওঁলোকে পৰীক্ষা দিয়ে খুব কম সংখ্যক ষ্টুডেন্টছে কিন্তু উত্তীৰ্ণ হ'ব পাৰে যিসকলে পৰীক্ষাটো দিয়ে আপুনি কি ভাবে সম্পূৰ্ণ বিষয়টোক লৈ যেটো আপোনালোকেও 2011 চনত দিছিলে কিয় আমাৰ ৰাজ্যৰ পৰা বা উত্তৰ পূৰ্বাঞ্চলৰ পৰা ফলাফল খুব কম সংখ্যক হয় কম হাৰত হয় আৰু খুব কাৰেক্ট কোৱেশ্চন সুধিছা মোৰ তাত সকলো তথ্যখিনি নাই কে কোনটো বছৰত অসমৰ পৰা কিমান ল'ৰা-ছোৱালী পাস কৰিছে বাট যেহেতু নিজে UPSC প্ৰিপাৰেচন 2008-9 চনৰ পৰা কৰিছো আৰু এতিয়া চাকৰিকাল 10-12 বছৰ হ'ল তো মোৰ এই 15 ইয়াৰ্ছৰ যোনখিনি পাৰ্সোনেল এক্সপেৰিয়েন্স তাৰ পৰা মই এইটো কথা ক'ব পাৰো যে অল ইণ্ডিয়া সাৰ্ভিস বুলি যোনটো কয় AIS অল ইণ্ডিয়া সাৰ্ভিস হেতু অল ইণ্ডিয়া ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ সাৰ্ভিস ইণ্ডিয়ান পুলিচ সাৰ্ভিস আৰু ইণ্ডিয়ান ফৰেষ্ট সাৰ্ভিস
এই তিনিটা সাৰ্ভিসক অল ইণ্ডিয়া সাৰ্ভিস বুলি কয় এইকেইটা সাৰ্ভিসত সিলেকশন হোৱাৰ পিছত আপুনি এটা কাডাৰ লৈ যায় যেনেকৈ আসাম মেঘালয় ইজ ওয়ান কাডাৰ তো এই কাডাৰত নৰ্মেলি কি হয় প্ৰত্যেক বছৰে যিমান পোষ্ট থাকে তাৰ পৰা 1/3 পোস্টস আৰ ৰিজাৰ্ভ ফৰ ইনসাইডাৰ্স এণ্ড 2/3 পোস্টস আৰ ফৰ আউটসাইডাৰ্স নাও ইনসাইডাৰ্স মানে কি ইনসাইডাৰ্স মানে সেইখন ৰাজ্যৰ যোন বাসিন্দা সেইখন ৰাজ্যৰ যোন সন্তান তেওঁলোকৰ কাৰণে 1/3 সিট ৰিজাৰ্ভ থাকে কিন্তু আপুনি যদি সেই লাষ্ট 15 বছৰ বা তাৰ আগৰ সময়খিনিও চাই বেছিভাগ কি হয় অসমৰ পৰা ক্যান্ডিডেট নাথাকাৰ কাৰণে সেই সিটটো ট্ৰান্সফাৰ হৈ যায় টু এন আউটসাইডাৰ ক্যান্ডিডেট এই বস্তুটো হেকানে মই দেখি পেলে ইমানখিনিয়ে ক'ব পাৰো যোনটো তুমি কোৱেশ্চন কৈছা হেতু স্ট্যাটিস্টিক্যালি ইজ আ প্রুভেন ফ্যাক্ট কে অসমৰ পৰা ল'ৰা-ছোৱালী খুব কম UPSCত স্পেশালি অল ইণ্ডিয়া সাৰ্ভিসত খুবেই কম ৰিসেন্টলি ইণ্ডিয়ান ৰেভিনিউ সাৰ্ভিসত অলপমান অসমৰ ল'ৰা-ছোৱালী বেছিকৈ অহা আৰম্ভ কৰিছে বাট যেহেতু অল ইণ্ডিয়া সাৰ্ভিসৰ কথা যদি পাতো আমাৰ খুবেই কম আৰু ওভাৰঅল সাৰ্ভিসতে কম ইয়াতে কিছুমান অলপ হিষ্টৰিকেল কথাও আছে এইখিনি আমি চালি জাৰি চাব লাগিব বেছি দীঘলীয়া নকৰি মোৰ যোনটো মেইন কথা মই ভাবো এটো হ'ব কি তুমি যদি 70s 80s 90s চোৱা ইউপি বিহাৰ এনেকুৱা ধৰণৰ ৰাজ্যবিলাক আগুৱাই আছিল তাৰ পিছত স্লোলি যে যেতিয়া আপোনাৰ লিবাৰেলাইজেশ্যন হ'ল ইনফৰমেশ্যন আৰু নলেজ অলপ বেছিকৈ স্প্ৰেড কৰা আৰম্ভ কৰিলে আৰু বেলেগ ষ্টুডেণ্টছও গম পালে কি দিছ ইজ আ ভেৰি গুড কেৰিয়াৰ অপশ্যন এণ্ড তেওঁলোকৰ তাতে অপৰচুনিটিজ বাঢ়িলে তেতিয়া স্লোলি সাউথ ইণ্ডিয়াৰ ষ্টুডেণ্টছৰ UPSCত অহা আৰম্ভ কৰিলে আৰু ৰিসেণ্ট ট্ৰেণ্ড যদি আমি চাওঁ ৰাজস্থান মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ সকলোৰ পৰা ষ্টুডেণ্টছ বাঢ়ি আছে অসমৰ যোনটো সিকিউৰিটি সিচুৱেশ্যন হেতু ইম্প্ৰুভ হোৱা বৰ বেছি সময় হোৱা নাই হয়তো লাষ্ট 10-15 ইয়াৰ্ছত আমি অলপ ষ্টেবিলিটি এটা আহি পাইছোঁ আৰু এতিয়া ডিজিটেল ডিভাইড এটা আছে ইণ্ডিয়াত স্লোলি পেনিট্ৰেশ্যন হৈছে ইণ্টাৰনেটৰো আৰু আমাৰ ল'ৰা-ছোৱালীখিনিও খুব জাগৰুক হৈ তুলিছে আৰু লাষ্ট 10-15 ইয়াৰ্ছত তেওঁলোকে কিছুমান ক্যান্ডিডেটস দেখিছে যোনে পাছ কৰিছে তেওঁলোকৰ লগত টাচত আছে এণ্ড স্লোলি এটো আৰম্ভ হৈছে সো মই ভাবো বাই 2035 2040 এই প্ৰশ্নটো আকৌ উত্থাপন নহব আৰু এটলিষ্ট আমাৰ যিমানখিনি ৰিপ্ৰেজেন্টেশন ইন টাৰ্মস অফ পপুলেশন ইফ নট ওভাৰঅল UPSC ৰিপ্ৰেজেন্টেশন বাঢ়িব বাট ইন টাৰ্মস অফ পপুলেশন আমাৰ যিমানখিনি ৰিপ্ৰেজেন্টেশন সিমানখিনি লৈ আমি গৈ পাম বুলি মই আশা ৰাখিছো মই আন এক প্ৰশ্নলৈ আপোনাৰ ওচৰলৈ আহিছো এটা কথা নিশ্চিতভাৱে আমি যদি চাওঁ অসমে হওক বা যোন ৰাজ্যতে নহওক IAS IPS আৰু IRS এই তিনিটা সাৰ্ভিসে চৰ্চাত থকা দেখা পোৱা যায় কিন্তু যেহেতু এডমিনিষ্ট্ৰেটিভ সাৰ্ভিসৰ লগতে বা পুলিচ সাৰ্ভিসৰ লগতে বিভিন্ন ধৰণৰ সাৰ্ভিস আছে সেই সাৰ্ভিসৰ ইমান চৰ্চা কিন্তু কৰা দেখা পোৱা নাযায় আৰু ছাত্ৰ-ছাত্ৰীসকলে যেহেতু কেইটামান স্পেচিফিক সাৰ্ভিসক লৈ ব্যস্ত হৈ পৰে তেওঁলোকৰ এন্টায়াৰ প্ৰিপাৰেচনত আপুনি কি ধৰণে গোটেই বিষয়টো ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ক'ব বিচাৰিব মই ছাত্ৰ-ছাত্ৰীক এটোৱে ক'ব বিচাৰিম যে বিভিন্ন সাৰ্ভিস আছে যোনবিলাক গ্ৰুপ A সাৰ্ভিস আৰু কিছুমান গ্ৰুপ B সাৰ্ভিস যেনেকৈ আপুনি চাব পাৰে লেটেষ্ট ৰিজাল্টত ময়ূৰ হাজৰিকা যোনে 5th ৰেংক পাইছে ময়ূৰ হাজৰিকাই ইণ্ডিয়ান ফৰেন সাৰ্ভিস নিজৰ ফাৰ্ষ্ট অপশ্যন হিচাপে দিছে হয়তো বহুত অসমত ছাত্ৰ-ছাত্ৰীয়ে ফৰেন সাৰ্ভিসৰ প্ৰতি তেনেকুৱা ধৰণৰ তেওঁলোকৰ হেপা নাই বা বহুত ধৰণৰ ইনফৰমেশ্যন ফৰেন সাৰ্ভিসৰ বিষয়ে তেওঁলোকে নাজানিব পাৰে কিন্তু ফৰেন সাৰ্ভিস ওৱান অফ দ্য বেষ্ট সাৰ্ভিস যোনটো UPSC থ্ৰু পোৱা যায় আৰু ইণ্ডিয়ান ৰেলৱে সাৰ্ভিসে হওক ইণ্ডিয়ান অডিট একাউণ্ট সাৰ্ভিস হওক ইণ্ডিয়ান চিভিল একাউণ্ট সাৰ্ভিস হওক ডিফেন্স একাউণ্ট সাৰ্ভিস হওক বিভিন্ন ধৰণৰ সাৰ্ভিস আছে আৰু সেই সকলো সাৰ্ভিসৰ এটা ডিষ্টিংক্ট ৰোল ডিফাইন্ড আছে তেওঁলোকে কান্ট্ৰিৰ যোনটো ওভাৰঅল গ্ৰোথ ডেভেলপমেণ্ট প্ৰসপেৰিটি তাতে কন্ট্ৰিবিউট কৰি আছে এণ্ড অল অফ দিজ সাৰ্ভিসেছ আৰ ৱাণ্ডাৰফুল সাৰ্ভিসেছ আপোনাৰ উদ্দেশ্য এটাই হ'ব লাগে যে UPSC উত্তীৰ্ণ হৈ পেলাই সেই লিষ্টত আপোনাৰ নামটো আহিব লাগে আৰু তাৰপিছত যোনটো সাৰ্ভিসে আপুনি পায় আপোনাৰ মনৰ প্ৰিয় এটা সাৰ্ভিস হ'ব পাৰে আপুনি যোনটোৰ প্ৰতি ইউ ৱান্ট দ্যাট আপুনি সেই সাৰ্ভিসটোৱে পায় বাট মই ভাবো যে আপুনি যিকোনো সাৰ্ভিসতে পালে ইয়ৰ কোৱালিটি অফ লাইফ the contribution that you can make to the country সেই সকলো বস্তুখিনিয়ে একেলগে যাব পাৰে আৰু আপুনি এটা ভাল কন্ট্ৰিবিউশন টু দি প্ৰগ্ৰেছ অফ দিস গ্ৰেট নেশ্যন আপুনি কৰিব পাৰে নিশ্চিতভাৱে মই আন এক বিষয় মই পুনৰ UPSCৰ বা APSC প্ৰিপাৰেচনলৈ ঘূৰি আহিছোঁ যেতিয়া আপোনাৰ সৈতে সাক্ষাৎকাৰ হোৱাৰ কথা কিছু চলিছিল সেই সময়তে মই কিছু ছাত্ৰ-ছাত্ৰীসকলৰ লগত কথা পাতিছিলোঁ যিসকলে এই APSC বা UPSC কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকৰো কিছু প্ৰশ্ন তেওঁলোকে মোক WhatsApp যোগে দিছে আৰু মই তাৰে দুই এটা প্ৰশ্ন আপোনাক সুধিবলৈ চেষ্টা কৰিম মোৰ প্ৰথমটো প্ৰশ্ন এজন যুৱক শিৱসাগৰৰ এজন যুৱকে মোক পঠিয়াইছিল আৰু মই সুধিব বিচাৰিছোঁ অপচনেল চুজ কৰাৰ ক্ষেত্ৰত কি ধৰণৰ ষ্ট্ৰেটেজি এজন UPSC বা APSC এস্পাইৰেণ্টে ল'ব লাগে
সাবজেক্টটো আমাৰ সময়ত আৰু কঠিন প্ৰশ্ন আছিল 2011ত কাৰণ অপচনেল দুটা আছিল কিন্তু তাৰ পিছৰ পৰাই UPSCত এটাই অপচনেল কৰি দিলে তাৰ পিছত অলপমান সুবিধা হৈছে ল'ৰা-ছোৱালীৰ কাৰণ নৰমালি এজন ছাত্ৰই এটা সাবজেক্টতে গ্ৰেজুৱেচন বা মাষ্টাৰ্ছ কৰে কিন্তু UPSC প্ৰিপাৰেচনৰ সময়ত কি হয় আপুনি কৰা গ্ৰেজুৱেচনৰ সাবজেক্টটো বা মাষ্টাৰ্ছ কৰা সাবজেক্টটোৰ বাহিৰে আৰু এটা সাবজেক্টত আপুনি হেয়া অধ্যয়ন কৰিব লাগে আৰু আপুনি এক্সপাৰ্টিজ ফৰ্ম কৰিব লাগে তো সেই সময়ত বহুত কঠিন হৈছিল কিন্তু এতিয়া ওয়ান অপচনেলৰ টাইমত মই ভাবো ইট ইজ অলৱেজ দ্য বেষ্ট স্ট্ৰেটেজি যে আপুনি যোনটো সাবজেক্টত 3 বছৰ পঢ়িছে এজ গ্ৰেজুৱেচন বা 5 বছৰ মাষ্টাৰ্ছ ডিগ্ৰী আপুনি লাভ কৰিছে ইৰেস্পেক্টিভ অফ দি কনভেনচনেল উইজডম কিছুমান মানুহে ক'ব পাৰে যে ম্যাথমেটিক্সত কম নম্বৰ আহে ইকনমিক্সত কম নম্বৰ আহে যেনেকৈ মোৰ টাইমত আছিল মই ইকনমিক্সৰ ষ্টুডেন্ট তো ইকনমিক্স লৈ পাস কৰা মানে ষ্টুডেন্ট কোনো দেখাই নাপায় মানে বা কোনো বিচাৰিও নোলায় তো সদায় কনভেনচনেল উইজডম would have told me that economics লব নালাগে but I knew that I was well prepared in economics that it is a subject which comes easily to me আৰু বেলেগ কিবা এটা কৰাতকে মই হেতুতে যিমানখিনি নম্বৰ পাম সহজে পাম বাকি এৰিয়াত মই কনসেন্ট্ৰেট কৰিব পাৰিম সো আজিও I think the best strategy is আপনি যোনটো সাবজেক্ট পঢ়িছে স্কুলত বা কলেজত BA কৰিছে বা MA কৰিছে বা BSc কৰিছে MSc কৰিছে জি কৰিছে you should be the best in that subject এখানে instinctively I think you should take that subject but if at all আপনি research কৰে আৰু আপনি দেখে কে একেবাৰে হে সাবজেক্টৰ পৰা কোনো ধৰণৰ সিলেকশনস নাই and that subject is doing very poorly then the second option would be always choose a subject where you have some area of interest মানে কোনবাই যদি কৈ দিয়ে কি পাবেট চলি আছে আজিকালি তো আপোনাৰ একেবাৰে ইন্টারেস্ট নাই কিন্তু আপনি পাবেট লৈ লয় আৰু আপনি পাবেট গ্ৰেজুৱেচনতো পঢ়া নাই আপনি কিন্তু সাকসেস হ'ব পাৰিব বুলি মই নাভাবো এখানে ফার্স্ট ইজ where you've been trained second if you are not taking the subject jot apni graduation korise then some subject which is doing well in UPSC circles but jot apnar interest ase karon interest bihin bhabe jodi apni poribo jay apni he subjectot dokhol anibo noribo boli ma হয় আনেক প্ৰশ্ন এজন গোলাঘাটৰ ছাত্ৰই মোলৈ প্ৰেৰণ কৰিছিল WhatsApp যোগে মই সেই প্ৰশ্নটো আপোনাক সুধিব বিচাৰিছো UPSC প্ৰস্তুতিৰ সময়তে তেখেতে বৰ্তমান সময়ত UPSC প্ৰস্তুতি চলাই আছে কিন্তু ৰিসেন্টলি SSC যি ৰিজাল্ট ডিক্লেয়াৰ হৈছে তাত তেওঁৰ শৰ্ট লিস্টেড হৈছে তো তেওঁৰ প্ৰশ্নটো আপোনাৰ প্ৰতি যে এই UPSC বা APSC প্ৰিপাৰেচনৰ সময়ত কেৱল UPSC বা APSC কে ফাইনাল কৰি পেলাই প্ৰিপাৰেচন কৰিব লাগে নে আন বিষয়সমূহ বা আন এক্সাম সমূহৰ বাবেও একেলগে প্ৰিপাৰেচনটো আগবঢ়াই নিব পাৰি এটো কিন্তু মোৰ মত এই মতটো সকলোৰ লগত নিমিলিবও পাৰে আৰু what is applicable to me might not be applicable to everybody else but আমি যেহেতু নিজৰ অভিজ্ঞতাৰ পৰাহে এটা world view বনাও বা দৃষ্টিভংগী বনাও তো মই এটোৱে ক'ব বিচাৰিম যে we stay in a world of multitasking আজি টাইমত আৰু এটা কথা কয় যে এবাৰ চাকৰি পাই গলে আৰু কোনো চিন্তা নাই বুলি UPSC টাইমতো কয় যে এবাৰ মুছৰি যাব পাৰিলে আৰু তাছতে কোনো চিন্তা নাই বাট ইন দিস ডে ইন ওয়ার্ল্ড মই আপোনাক এটোৱে ক'ব বিচাৰিছো ফৰ দা এক্সপেৰিয়েন্স যোনে ভাবি আছে UPSC পাস কৰি যাব তাৰ পিছতো আপোনাৰ কৰ্মত আপুনি ইমান মাল্টিফাৰেস এলিমেন্টস লৈ চলিব লাগিব আৰু আপুনি 10টা কাম একেদিনতে কৰিব লাগিব সো সিঙ্গল এপ্ৰোচত আপুনি এনো সাস্টেইন কৰিব নোৱাৰিব সো মই ভাবো এই হ্যাবিট টু প্ৰিপাৰেচনৰ টাইমৰ পৰা আনাই ভাল that you are capable of not doing only one thing at a time but you are capable of doing a whole series of things so এখানে মোৰ ষ্টুডেন্টজনৰ লগত হেতুৱে এডভাইস হ'ব that at a macro level that you should be capable of doing everything together but of course prioritization is very important আৰু এই prioritization to আমি অলপমান শিকিব লাগে prioritization to হৈছে যে something may be important but is not urgent something may be urgent but not important but what is urgent should be done immediately so এই prioritization to যদি আমি বনাও যে আপনি যদি জানে যে SSC পৰীক্ষাটোৰ কাৰণে ইমানখিনি টাইম মই যদি ডিভোট কৰো তেনেহলে মোৰ I'll be in a good position and then subsequently মই UPSC কাৰণে ইমানখিনি টাইম ডিভোট কৰিব পাৰো then you have to prioritize কে আপুনি যদি SSC ৰ আগত UPSC কাৰণে পঢ়ি থাকে আৰু UPSC সময়ত SSC কাৰণে পঢ়ি থাকে then it's going to create a problem so that prioritization has to take place that how many hours you want to devote to SSC how many hours to UPSC and once SSC is over how many hours you want to devote to UPSC I think সবে নিজৰ ইকুইলিব্ৰিয়াম বিচাৰি পাব হয় মই এজন ছাত্ৰই মোলৈ এক WhatsApp যোগে মেছেজ প্ৰেৰণ কৰিছিল আপোনাক সুধিবৰ বাবে মোৰ প্ৰশ্নটো হেভাবে কোনপটিয়াকৈ আপোনাক সুধিছো যে এই ধৰণৰ কোচিং ইনষ্টিটিউটত ক্লাছ লৈ বা কোচিং ইনষ্টিটিউটত ট্ৰেইনিং লৈ পেলাই UPSC বা APSC ৰ বাবে এপিয়াৰ হোৱাটো প্ৰয়োজন নে উইদাউট গাইডেন্স অকলশৰীয়াকৈ অকলে প্ৰিপেয়াৰ কৰিব পাৰি this is actually a very difficult question to answer it depends on মানে এজন মানুহৰ মেন্টাল মেকআপ বা এজন মানুহৰ ক্যাপাসিটি
আনজনৰ পৰা বেলেগ বাট তাৰ যদি সিম্পল আনসাৰ এটা দিব লাগে কোচিং উইল reduce the time period যোনটো আপোনাক লাগে to be competitive in the exam সেই time period to যদি নিজৰ কষ্টৰে আৰু নিজৰ IQ ৰে and with some little bit of guidance from seniors apni koribo pare and then you struggle it out ebar dubar tinibar and you pass exam then well and good but jodi he time period because moi nijor kotha jodio ko moi academically horu pore khub bhal student nasilu class 5 6 hole I was very frankly a very mediocre sort of a student bhal marks motamoti pai but is never in the top 10 or something like that slowly I started improving by 9 10 I started getting into the top 10 15 তেনেকুৱা ধৰণৰ আৰু slowly তাৰপিছত 12ত খুব ভাল কৰিলো সেন্ট ষ্টিফেন্সত আহিলো জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি আহিলো but when I started preparation for UPSC though from mediocre to slightly academically bright that transition I had made but that transition of being very aware about general knowledge very aware about world history very aware about geographic concepts it তেনেকুৱা ধৰণৰ awareness নাছিলে so I personally from my experience I'll tell you I took coaching and that helped me to condense the time period which would have taken otherwise maybe 1 year 1.5 years to about 6-7 months and then I started giving the exam so that took another 2 years so I think without coaching maybe my time period would have been a little large because my general awareness quotient was a little low so etu hokolwe nije judge koribo lagibo but I think now the coaching institutes many of them are good we stay in an online world there are many of them which are good online as well the fees are also coming drastically low because of the competition so there is no harm in taking coaching and especially the online coaching which reduces your mobility which reduces apni kotu jabo na lage tar pra ahibo na lage it saves time apni transportation khorch koi jabo na lage plus online hua kane costs are low so with the technological advantages which are coming mane why say no to coaching mane just for the heck of it mane moi hetu কব বিচাৰো কে কাৰবাই যদি কোনবাই যদি বেনিফিট লব বিচাৰে বেনিফিট লব পাৰে বাট নললে যে হ'ব নোৱাৰিব এনেকুৱা ধৰণৰ কথা নাই বাট ইট মাইট elongate the process a bit and then আপোনাৰ তিমান ধৈৰ্য তিমান consistency তিমান mental strength আছে কি আপুনি sustain কৰিব পাৰিব for a longer period of time that becomes your personal decision making মানে issue যেহেতু আমাৰ সময় সমুচাপি আহিছে মই শেষৰটো প্ৰশ্নলৈ আহিব বিচাৰিছো যেহেতু বহু ছাত্ৰ ছাত্ৰীয়ে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ তেওঁলোকে UPSCৰ বাবে বা APSCৰ বাবে প্ৰস্তুতি চলাই আছে মই আপোনাৰ পৰা তেওঁলোকৰ প্ৰতি এটা মেছেজ কি থাকিব আপোনাৰ বা যেহেতু বহুত ষ্টুডেন্টছে ভয়ও কৰে প্ৰিপাৰেচনৰ সময় যে মই নোৱাৰিলে মই কি কৰিম যেহেতু মোৰ এটো লাষ্ট অ্যাটেম্প্ট ইয়াৰ পাছত মই কি কৰিম ইমান বছৰ মই 3-4 বছৰ মই UPSCৰ কাৰণে বা APSCৰ কাৰণে দিলো তেওঁলোকৰ প্ৰতি এটা মেছেজ আপোনাৰ এটা বাৰ্তা মানে step wise I'll just give 2-3 things from my own experience number 1 UPSC is the toughest exam in the world by the sheer numbers. The success rate is 0.0001%. However, having said that, apuni jitia UPSC kind of preparation kore, you have to have the confidence ke 18 নহলে 18 moi pass korim. Jodi he confidence to a 9 apnar tene hole you will never be able to pass it. So in my period also I had that confidence. However, there is a thin line between confidence and overconfidence. So that is why backup options are very important. But apni jodi jaldi start kore 22 to 26 you gave it a go it didn't happen then still maybe 26 is a good time to pick up another degree and then subsequently go into a job so my idea would be jodi moi ko apna number 1 tough exam hoy number 2 you have to have confidence that apni koribo paribo number 3 backup option eta create kora is always advisable number 4 start early and get over with it early if you get into the service early the highest posts jumla ase sarkarot secretary rank government of India DG rank in the state chief secretary of important departments you'll be able to reach all of that so it always makes sense to start early it does not make sense to start late so this would be my advice to everybody who's doing it that it's better to start early হয় Delhi Diaries আমাৰ প্ৰথম খণ্ডত আমাৰ হৈতে অতিথি হিচাপে উপস্থিত আছিল ভাৰতীয় আৰক্ষী সেৱাৰ জ্যেষ্ঠ বিষয়া শংকৰ ৰাইমেধি আৰু তেখেতৰ হৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিলো কেন্দ্ৰীয় লোকসেৱা আয়োগ বা অসম লোকসেৱা আয়োগৰ বাবে যি সকল ছাত্ৰ ছাত্ৰীয়ে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে কিছু প্ৰশ্ন তেওঁলোকৰ হৈ কিছু প্ৰশ্ন মই কৰিবলৈ চেষ্টা কৰিলো আৰু নিশ্চিতভাৱে মই আশা কৰিছো যে এই অনুষ্ঠানটোৱে আপোনালোক সকলোকে সহায় কৰিব প্ৰস্তুতি আগবঢ়াই নিয়াত আৰু ইয়াৰ লগে লগে মই আপোনাক আমাৰ অনুষ্ঠানত সময় দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আপোনালোক সকলোৰে পৰা মই বিদায় লৈছো আশা কৰো আপোনালোক সকলোৱে অনুষ্ঠানটোৰ পৰা কিছু নতুন কথা শিকিবলৈ বা জানিবলৈ সক্ষম হ'ল
আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত